ছাত্ৰ ছাত্ৰীসকল আজি আমি বাহিৰলৈ গৈ কিছুমান ঔষধি গছ আমি চাৰিম আৰু সেই ঔষধি গছৰ গুণাগুণবিলাক কোনটো দি কি কাম হয় এইবিলাক আজি আমি ক্লাছৰ বাহিৰত গৈ এইবিলাক ক'লা মোৰ লগত চবেই একেলগে বাহিৰলৈ যাম গতিকে ছাত্ৰ ছাত্ৰীসকল প্ৰথমতে আমি চাম আজি প্ৰথম যিটো আমাৰ গছ এই গছটো তোমালোকে দেখিছানে অঁ এই গছটো নাম জানা তোমালোকে কি নাম নাৰ্জী ফুল গছ হয়নে নহয় এইটো যে এটা ঔষধ ঔষধি গছ এইটো তোমালোকে জানান নাই অঁ এইটো কি কৰে এই যে আমাৰ সৰু সুৰা হাত ভৰি কেতিয়াবা যে কাটি যায় কাটি গ'লে ইয়াৰ পাতবিলাক আমি কি কৰিব পাৰি এনেকৈ পেষ্ট বনাই কটা জাগাত দি দিলে তেজ ওলোৱা বন্ধ হৈ যায় বুজি পাইছা গতিকে এই গছটো তোমালোকে চিনি থবা নাৰ্জী ফুলগছ আৰু ইয়াৰ পাত দি কি কৰা হয় তেজ বন্ধ কৰে তোমালোকৰ কেতিয়াবা যদি ক'ৰবাত অলপ চলপ কাটি যায় হা তেতিয়া তোমালোকে এই গছৰ পাতটো কি কৰিবা হাতত লৈ এনেকৈ অলপ চেপি এইটো লগাই থবা তেজ বন্ধ হৈ যায় বুজি পালা অঁ গতিকে এইটো আমাৰ প্ৰথম আছিলে হয়নে আমি আৰু এটা বস্তু চামগৈ ব'লা আহাৰ ফালে গতিকে তাৰপাছত আমি আৰু এটা ঔষধি গছ আমি চাবলৈ আহিম ইয়াত ইয়াত তোমালোকে দেখিছানে এই যে সৰু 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 গছবিলাক যে এই যে এইবিলাক দেখিছান নাই এইবিলাক অঁ এইবিলাক তোমালোকে উঠোৱাচোন চাওক দুটা উঠোৱা গছ অঁ উঠাই দিয়া অঁ এইটো কি অঁ এইটো গছ চিনি পাইছা ন চবেই চবেই চিনি পোৱান নাই অ এইটো গছৰ নামটো হ'ল মানিমুনি এইটো গছৰ নাম কি অ এই মানিমুনি গছে কি কৰে জানা এইটো পেট ভালে ৰাখে কেতিয়াবা যদি পেট বেয়া হয় অলপ পেট বিষায় পেটত গেছ হয় যদি এনেকুৱা হয় তেতিয়া আমি এই গছটো কি কৰিব পাৰি পিটিকা বনাই এইটো খাব পাৰি খালে আমাৰ পেটৰ ৰোগ কি হৈ যায় ভাল হৈ যায় চিনি পালা তোমালোকে অ এতিয়াৰ পৰা এইটো গছ ক'ৰবাত দেখিলে এইটো এনেই ছিঙি নিদিবা এইটো ঔষধি গছ বহুত ভাল ঠিক আছে ব'লা আমি আৰু এটা চামগে অকল আমি তাৰ পাছত আৰু এটা গছ চাবলৈ আহিছো এইটো তোমালোকে সবেই দেখিছাই চবৰ ঘৰতে চাগে আছেই হয়নে এইটো দেখিছানে কি গছ এইটো কি গছ এইটো তুলসী গছ এই এইটো ঔষধি গছ হয় নে নহয় অ কোৱাচোন এইটো এইটো কি ঔষধ কি ঔষধৰ গছ অ এইটো কি কয় কি হয় কাহ হ'লে মোৰ লগত মিলাই এই তুলসীৰ পাত খালে কি হয় কাহ ভাল হয় গতিকে এইটো তোমালোকে চিনি থ'বা এই তুলসীৰ গছটো এটা ঔষধি গছ কি গছ এইটো অ য'তে য'তে হৈ থাকিলে এইটো উঘালি পেলাই নিদিবা এইটো বহুত কামৰ বস্তু ঠিক আছে ইয়াৰ লগতে আগত আমি চাই অহা গছ এটাও আছে এইটো কি অ নাৰ্জী কি হয় কি কামৰ আছিলে গছটো অ ক'ৰবাত হাত চাত কাটি গলে এইটো কি কৰা হয় তেজ বন্ধ কৰাত এইটো ব্যৱহাৰ কৰা বলা আমি আৰু এটা গছ চামগে ছাত্ৰ ছাত্ৰীয়ে কল এতিয়া আমি তাৰ পাছত আৰু এটা গছ ইয়াত চাবলৈ আহিলো এইটো অলপ দূৰত আছে হয় নে নাই এইটো কি গছ তোমালোকে চিনি পোৱা নে কি গছ এইটো অঁ নিম গছ তোমালোকে চিনি পোৱা হয় নাই গতিকে এই নিম গছটো এটা আমাৰ কি কি গছ নিম গছটো আমাৰ ধৰা নিম গছটো এটা ঔষধি গছ কি গছ অঁ এইটো কি কি কাম হয় এইটো গছ দি অঁ ছালৰ বেমাৰ হ'লে গৰম পানী কৰি এই নিমৰ পাত তাত দি দিয়ে তাৰপাছত পাতকেইটা উলিয়াই সেইটো পানীৰে গা ধুৱে য'ত ঘাঁ চাহ হয় এইটো চফা কৰে গতিকে আমি আজি বহুত কেইটা কি কৰিলোঁ ঔষধি গছ দেখিলোঁ কি কি এবাৰ নাম কৈ দিয়াচোন প্ৰথমত কি আছিলে আৰু মানিমুনি ব'লা আমি গৈ থাকো এতিয়া কৈ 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 গৈ থাকিম দেই কি কি চালো আমি ৰবা ৰ'বা প্ৰথমৰ পৰা কোৱা আমি কি কি চালো আজি অ মানিমুনি তুলসী পাত নিমপাত হয় নাই প্ৰত্যেকৰে কামটো জানা ন নাৰ্জী ফুল দি কি কাম কৰে তেজ বন্ধ কৰাত হয় নাই তাৰপাছত আৰু এটা কি আছিলে মানিমুনিয়ে পেট ভাল কৰে অঁ তুলসী কাহ ভাল হয় আৰু তাৰ পাছত লাষ্টত একেবাৰে চালো যে নিম নিম পাত কি কামৰ কাৰণে কিহৰ কাৰণে অ ঠিক আছে বলা এতিয়া আমি নিজৰ নিজৰ ক্লাছত সোমামগৈ ঠিক আছে